সময় পালে আমাৰ ফালে এবাৰ আহি যাব বাটৰ মাজত গাতনে গাতৰ মাজত বাট দুমুজা ভাঙি দি যাব বাটপথ উন্নয়নত দেশ কিমান আগবাঢ়িছে তাৰো উমান পাব দেশৰ বাবে গৌৰৱৰ খবৰ আগৰখিনি নহয় এতিয়াহে কম চীনক অতিক্ৰম কৰিলে ভাৰতে পথ যোগাযোগত চীনক অতিক্ৰমী আমেৰিকাৰ লগত ফেৰ মাৰিছে আমাৰ দেশে পথ যোগাযোগৰ ক্ষেত্ৰত বিশ্বৰ ভিতৰত এতিয়া দ্বিতীয় স্থানত ভাৰত শীৰ্ষত আমেৰিকা এয়া মোদী চৰকাৰৰ ন বছৰীয়া কাৰ্যকালৰ সফলতা পথ যোগাযোগ আৰু ৰাষ্ট্ৰীয় ঘাইপথ উন্নয়ন মন্ত্ৰী নীতিন গাডকাৰীয়ে দিছে উন্নয়নৰ খতিয়ান যিটো কংগ্ৰেছৰ দিনত নহল দেশত বৰ্তমান 1,45,240 কিলোমিটাৰলৈ বৃদ্ধি হৈছে পথৰ পৰিসৰ 2013-14 বৰ্ষত আছিল 91,287 কিলোমিটাৰ বিগত ন বছৰত ভাৰতত পথ যোগাযোগ বৃদ্ধি পাইছে 79%, এয়া বাৰুকৈয়ে গৌৰৱৰ খবৰ দেশত নিৰ্মাণ হৈছে কেইবাটাও এক্সপ্ৰেছৱে তাৰে কোনোবাটো মুকলিৰ পাছতেই খহি গৈছে সেয়া বেলেগ কথা বাৰু সকলো কথাই বিয়োগাত্মকভাৱে ল'ব নালাগে দিয়কচোন ইয়াৰ মাজতে অসমৰ মাজেৰে যোৱা ৰাষ্ট্ৰীয় ঘাইপথৰ কেইটামান অংশ দেখুৱাই ল'ব বিচাৰিছোঁ আপত্তি নকৰিব ধৈৰ্য ধৰক কেতিয়াবাতো ভাল হ'ব দেশত একো কমি যোৱা নাই বৰঞ্চ বাঢ়িহে গৈছে সেয়া লাগিলে পথৰ পৰিসৰে হওক কিম্বা পথৰ মাজৰ গাঁত সময় উলিয়াই পথৰ মাজৰ গাঁতৰ হিচাপ কৰিলে তাতো অভিলেখ সৃষ্টি হ'ব যেনহে বোধ হয় আপোনাৰ অঞ্চলৰ ভাল গাঁত থকা পথৰ ফটো কমেণ্টত দিবচোন আভাগ এটা পোৱা যাব উন্নয়নৰ